Hello guys, welcome back to my YouTube channel. একদম আজি বহুত দিনৰ পিছত ভিডিও বনাই আছো আৰু না কথা সা উলাব খোজা নাই মুখৰ পৰা ভালকে আৰু আমি এটা মানে ডিমাকুচি যাই আছো ফুটবল খেলা চাব আৰু না তাতে যোনখন নেকি মাৰ্টিৰ ডাঙৰ কৰি গেম পাতে তাতে যাই আছো পুৰা সুপাৰ লেট হৈ গল মানে আমাৰ এইটা 2:30 হৈ গল এটো মোৰ লগত আছে মেন্দু ভাই ৰাকেশ টক্সিক আৰু এটো হাডু সুপাৰ লেট হাডু একদম ই সবচাই বেছি দেৰি কৰি দিছে তো মানে গাইস আমি যদি এনকে কৰি থাকো না ইয়াতে বহুত দেৰি হৈ যাব আমি খেলা দেখা নাপাম আপোনালোকক দেখা মানে তো আমি কৈ থাকো ডাইৰেক্ট ডিমাকুচি লগ পাইছো আপোনালোকক বলক Guys, মানে এই আমি কিমান আছে আৰু ডিমক্সি বাবা এই 1 কিলোমিটার এই 1 কিলোমিটার আছে আৰু না গাইছে পালু আৰু অনি কৰিবা তাৰ পিছত এই টাইম হৈ গেল আৰু বহুত কিমান টাইম হ'ল এই 2:54 হ'ল আৰু না 3টা বজাৰ পৰা খেলা ষ্টার্ট হ'ব একদম টাইমত আহি গৈছে আৰু না পারফেক্ট টাইমিং মানে একদম টাইমিংৰ মানুহ আমি সবটো কৰো এইটো ঘৰটা বনাই আছে বহুত ভাল লাগিছে ভাই এইটো দেখা না পালা মানে তাৰ হালাখিনি বনাই থৈ দিছে আৰু না যোনখিনি মানে পাছফুটে লাগে মানে কথা কৈ আছে আৰু না এনেকুৱা কোৱা ভাল নহয় পেকা চেক কৰে অণ্ডি আছে এইটো মোৰ লগত জনছেনা ইয়াক আমি জনছেনা বুলি মাতো বডি বিল্ডাৰ এই আৰু ইফালে আৰু না ফিল্ডখন এইটো মেইন গেট একদম ইয়াৰ পৰা মানুহ চাই আৰু না আইডিয়া লগাব পাৰে কিমান মানুহ হ'ব এইখন ফিল্ডত মানে বহুত বেছি মানুহে গাইছি কম আৰু মই সৰুৰ পৰা চাই আছোঁ এইখন খেলা আমাৰ মানে বছ দেউতাই লৈ আনি থাকিছিল আৰু না মোক সৰুতে মই ক্লাছ 7-8 মানৰ পৰা চাই আছোঁ মানে লাষ্ট এই অৰগেঙে ফাইনেল যেতিয়া বাৰৰ পৰা চাব পৰা নাই আৰু না ডিমাকুচি অৰগেং ভাৰ্চেছ বাৰ সংখ্যা না কোনোবা আছিলে আৰু না লাষ্টত গ'লটো দিছিল নহয় কোনোবাই চাইছা যদি সিখানৰ পৰা চাব পৰা নাই আৰু মই তাৰপিছত ক'ভিড ছবিত আহিল মাজতে নাচালোঁ মানে 2 বছৰমান মানুহ যোৱা গাইছ মানুহ মানুহ ডিমাকুচি কেনে অ' গাইছ মানে আজি ইয়াতে খেলা টিম কেইটা হৈছে ৱেষ্ট বেংগল আৰু চিৰাঙৰ অৰুণা চিৰাং কিবা এফ চি আছিল তাৰপিছত তাৰপিছত ৱেষ্ট বেংগলৰ এটা টিম আছে আৰু এইপিনে আমাৰ ভৱেশ ভাই এইটো আগতে আছিলে নে ইয়াতে খেলা চাবা আজি ফাৰ্ষ্ট কেনে লাগছে মইতো মানে সৰুৰ পৰা চাইছোঁ ইয়াতে আজিলৈকে 10খনমানৰ বেছি চাইছোঁ আগতে মানে স্কুলৰ পৰাই মই বাহানা দি ছুটি লৈ আহিছিলোঁ আৰু লগত আহিব কাৰণ হঠাতে ইজি হৈছে কম বেয়া একদম কান্দি কান্দি আহিছিলোঁ আৰু না ক্লাছ 7 মটৰ চাইছোঁ মেচ খেলা এইটো গেট পুৰা বম চম্পা খাই আছে ঔ ইয়েছ ৰাতি হ'লে পুৰা ধামাকা হৈ গ'ল হয় সোমাম আমি এতিয়া ৱাও লাইন আপ হৈ গ'ল টিম মানুহ চাগাইছে কোৱা মানুহ কেনে হৈছে এইটো বাস ট্ৰেলাৰহে আজিৰ পৰা ষ্টাৰ্ট হৈছে ফাইনেলত কেনে মানুহ হ'ব ইয়াত এইখিনিতে আছে মিষ্টাৰ চাইখং এইটো এইটো গাইছ মানে 500 ডিস্কাউণ্ট আৰু না কিবা চব কৰিলি অঁ দি আছে ট্ৰেন্সৰ কাৰণে 500 ডিস্কাউণ্ট যি কিনিলেও ট্ৰেন্সত দিছোঁ এইটো দিছোঁ আৰু তাতো মানে এটা দুর্গা পূজা আছে না কাপড় চাপড় কিনলি মানে আর না অফার 500 কুপন ওয়াও এই বস্তুটো গাইস সবটা একদম ট্রেন্ডিং আই লাভ ডিমাকুচি মই ব্যাক সাইডৰ পৰা উঠাই আছো আর না এটা কোনো গম পাওয়া নাই মানে মানুং মানুং গাইস মানুং এই কৰো ঠিলতে চাচন ইয়া বাথরুমৰ ওপৰত এ আৰু খেলাৰ ক্রেজ ফুটবলৰ ক্রেজ ফেন একদম ফেন এইবিলাক ৱেষ্ট বেংগল ব্লেক
a lot Chirang. Call guys, call. Chirang hai call dile West Bengal. Gansan bozari bola ke. So guys, ami ja Dimakuchi aswar na khela sai ya. Khela kon half time hobo aro. Le hadu bhai ahi gel itu dekhai na pai bole support mano suti support. Ami bolu dekhai pao mane eta Chirang hai call diyeche West Bengal. Take aro sai aswar duro prolo. তেতিয়া আমি ফার্স্ট মতে মানুহ আছিল তেতিয়া চাব পাৰে গাইছে একদম ব্ৰাউন খান পুৰা মানুহে মানুহ ফেলে ফেলে বৰফ খাব আছে আমি বৰম মানে এটা বলে বিলটো দি দিব আৰু ৰঞ্জনে আমাৰ হাতত পইচাই নাই মানে কি কম আৰু ইন্দ বাতি নে বাতি কেমান সবচা কম দামি কেমান এটা সবচা কম দামি 10 টকা 10 10 টকা খাম আমি আৰু ওপৰ 150 10 টকা খাম আৰু আৰু ওপৰত নাই হয় নেকি এ আৰু 10 টকা খাম এটো আছে এটো কম আৰু খাই ল খোৱাৰ পিছত দেখাই আছো আকৌ একবাৰ না কি বিলটো দি দিলা মানে খাবাহে লাগে খাইছো আৰু কালবি খেলা চাই কেনে লাগছে ডিমাকুছি হাফ টাইম আৰু এবাৰ হাফ টাইমত ডিমাকুছি ওৱান একদম ৱেষ্ট বেংগল জিৰ' হৈ আছে এনে আৰু লাগছে ইয়াতে আৰু মানুহ চামে আপোনালোকক মানুহ দেখাইছো মানুহ একদমেই আছা গাইছ জানা বা একে মেলাহে হৈছে আৰু এনে মানুহ এইটো বাছ চৰুৱা দে ফাইনেল দিনা আৰু আপোনালোকক একে কৰি দেখাব ট্ৰাই কৰিম আৰু কৰিব পাৰোঁ ফাইনেল পুৰা ফুল মানুহ হৈ আছে আৰু ডান্স কৰিব এটা বৰ খেলাই জিলা তো গাইজ মানে এতিয়া আমি খেলাখন চালোঁ খেলা শেষ হৈ গ'ল চিৰাঙে দুই গ'লত জিতিল আৰু তাৰপিছত ৱেষ্ট বেংগলে হাৰিল আৰু দুই গ'লত এনেকুৱাই আৰু খেলাখন খতম হৈ গ'ল ফটো উঠিবা ন তুমি খেলা চাই কেনে লাগিল কচোন ফটো শ্বটো বেছি চলি আছে তাৰপিছত এতিয়াতো পুৰা ফুল আছিল এতিয়া দেখাই দিম আৰু না ফিল্ডখন ফুলৰ পৰা তাতে আৰু এই মেন অফ দ্য মেচ দিব কিবা কিবি দিব তাৰ কাৰণে একদম পুৰা ওলাই দিছে আৰু বক্সবিলাক এইখন ফিল্ডত মই মাত্ৰ 3 মিনিট খেলি পাইছোঁ গাইজ যোনটো নেকি মই ইটোৰ ছাইডৰ এই কোণাটোৰ দিশখিনি খেলি পাইছোঁ আৰু না এইটো ছাইডৰখিনি খেলি পাইছোঁ মানে মই 3 গ'ল মাৰি যাওঁতে মই সোমাই দিছিলোঁ আৰু 3 মিনিট 4 মিনিটমান খেলিব পাৰিছোঁ চাগে বা ভাল লাগে কিন্তু ফিল্ডখনত খেলি সেইটো টাইমত নৰ্চেলৰ খেলিব এতিয়াও মানে ইমান কিবা নহয় হ'লেও আৰু না সেইটো টাইমত নতুন নতুনকৈ খেলিছোঁ সোমাই দিছিলোঁ আৰু জিতি থকাৰ কাৰণে আৰু খেলাখন চাই পিনে কেনে লাগিল ভাল লাগিল ইমানো কিন্তু ভাল লগা নাই কিন্তু ঠিক ঠাক আৰু না আৰু কেতিয়া আহিম বুলি ভাবিছা চেমি ফাইনেল আৰু ফাইনেল চেমি ফাইনেল চাম চেমি ফাইনেলত ফুটবল খেলা চালে সদায় চেমি ফাইনেলখন চাব লাগে একদম এণ্টাৰ পাগৰা হয় মানে খেলাগিলা চাই ভালেই লাগি যায় চেমি ফাইনেল চাই ফাইনেল ফাইনেল চাই ইমান ভাল নালাগে কিন্তু চেমি ফাইনেলত বেছ আৰু না চেমি ফাইনেল চাম ফাইনেলত চাম গায়ক আছে বোলে ক'ব পাৰে ক'ৰ বোলে বাহিৰৰ গায়ক মাৰিছে অসমৰ বাহিৰৰ ঋতু পাঠক অসমৰ বাহিৰৰ বোলে ঋতু পাঠক চাব লাগিব আৰু একদম ৰাতিটো নাচিম সেইটো নাই ন গাইছ ভিডিঅ'টো কিন্তু শেষ কৰিলোঁ বাই বাই চিউ ইন মাই না ব্ল বাই বাই গাইছ